হ্যালো এভি ওয়ান ওয়েলকাম টু লার্নিং ইতিহাসমিন আজি ভিডিওত আমি পড়িম ক্লাস টুয়েলভর বায়োলজির চ্যাপ্টার ফোর জনন স্বাস্থ্য জনন সাইস্তর আমি মাজৰ পৰা কেটামান ইম্পর্টে কোয়েশন আজি ভিডিওত আলোচনা কৰিম প্ৰথমটো কোশেন হৈছে আই ইউটি সম্পূর্ণ নাম কি এন্সার হৈছে ইন্ট্রা ইউটেরাইন ডিভাইস যেতিয়াই কিবা বস্তুৰ ফুল ফর্ম লিখিবলৈ দিয়ে সদায় তোমালোকে যে ৱাৰ্ডৰ ফার্স্ট ফাৰ্ষ্ট লেটাৰ থাকে সেইটো সদায় কেপিটেলত লিখিবা যেনেদৰে ইয়াতে চোৱা ইণ্ট্ৰাৰ আই টু কেপিটেল হ'ব ইউটেৰাইনৰ ইউ আৰু ডিভাইচৰ ডি আৰু পাৰিলে যেতিয়া ফুল ফৰ্ম লিখিব দিয়ে ফুল ফৰ্ম ইংলিছত লিখিব চেষ্টা কৰিবা তাৰপিছত নেক্সট কুৱেশ্যন হৈছে এম টি পিৰ সম্পূৰ্ণ নাম লিখা এন্সাৰ হৈছে মেডিকেল টাৰ্মিনেশ্যন অৱ প্ৰেগনেঞ্চি নেক্সট কোয়েশন টি টিবির সম্পূর্ণ নাম লিখা অ্যান্সার হয়েছে ওকে তারপর কোয়েশেন নাম্বার ফোর হয়েছে জিআইএফটি র সম্পূর্ণ নাম কি এনসার হয়েছে গ্যামেট ইন্ট্রাফেলোপিয়ান ট্ৰাঞ্চফাৰ এইটো ক্ষেত্ৰত কি কৰা হয় গেমেৰ সৃষ্টি হোৱাৰ পিছত জজন কোষ সৃষ্টি হোৱাৰ পিছত ছৰি যিবোৰ জনন কোষ থাকে জনন কোষসমূহক যিটো মাতৃৰ ফেলোপিয়ান টিউব থাকে ডিম্ব নলী থাকে ডিম্ব নলীত সংস্থাপন কৰা হয় সেইটো পদ্ধতি কেমেট ইণ্ট্ৰাফেল'পিয়ান ট্ৰাঞ্চফাৰ দেন নেক্সট হৈছে এ আৰ টিৰ সম্পূৰ্ণ নাম লিখা এ আৰ টিৰ সম্পূৰ্ণ নাম হৈছে এচিষ্ট ৰিপ্ৰডাক্টিভ টেকন'লজি এইটো নহয় দেই এইটো কাটি দিবা এচিষ্ট ৰিপ্ৰডাক্টিভ টেকন'লজি নেক্সট হৈছে আই চি এছ আইৰ সম্পূৰ্ণ নাম কি এনচাৰ হৈছে ইণ্ট্ৰাচাইট'প্লাজমিক স্পাৰ্ম ইনজেকশ্যন আই ইন্ট্রা সি সাইটোপ্লাজমিক এস স্পান আই ইনজেকশন ওকে নেক্সট হয়েছে কোয়েশেন নম্বর সেভেন জন্ম নিয়ন্ত্রণ ভরি কি ধরনের দ্রব্য উপাদান হিসাবে থাকে যার্থ কন্ট্রোল ফিল্ড থাকে সেই সমূহত কি ধরনের দ্রব্য থাকে মেন উপাদান হিসাবে মেইন কম্পোনেন্ট হিসাবে এন্সার হয়েছে জন্ম বরিত স্ট্রজেন আৰু প্রজেস্টেরন হরমোন উপাদান হিসাবে থাকে সদুবিধ হরমন থাকে স্ট্রজেন আর প্রজেস্টেরন নামৰ কেন নম্বর এইট টেস্টিউ বেবির বিষয়ে চমুকৈ লিখা টেস্টিউ বেবি পদ্ধতি হৈছে কৃত্রিম পদ্ধতির সহায়ত সন্তান জন্ম দিয়া টেস্ট বেবি পদ্ধতি বলে এই পদ্ধতিত স্ত্রী মহিলার পৰা ডিম্বাণু আর পৰা শুক্রাণু গ্রহণ করা হয় ইয়াতে কি হয় স্ত্রী আর পুরুষ থাকে পিতৃ মাতৃ থাকে সিহতে জননকক সৃষ্টি পারে শুক্রাণু আর ডিম্বাণু সৃষ্টি পারে কিন্তু নিখেচন হব নয় হয়তো শুক্রাণুট গৈ নাপায় দুর্বল শুক্রাণু থাকে শুক্ৰাণুটোৱে ডিম্বানুৰ যিটো লেয়াৰ থাকে সেইটো পাৰ হৈ যাব নোৱাৰে ভেদ কৰি যাব নোৱাৰে যাৰ কাৰণে কি কৰা হয় পিতৃ আৰু মাতৃৰ পৰা স্ত্ৰী আৰু পুৰুষৰ পৰা যিবোৰ জনন কোষ থাকে শুক্ৰাণু আৰু ডিম্বানু জন কোষবোৰক তোমাৰ সংগ্ৰহ কৰা হয় সংগ্ৰহ কৰাৰ পিছত জনন কোষবোৰক পৰীক্ষাগাৰত পৰীক্ষা নলৰ ভিতৰত যথোপযুক্ত পৰিৱেশত নিশেচন ঘটোৱা হয় তাৰপিছত পৰীক্ষা নল পৰীক্ষা নল মানে হৈছে টেষ্ট টিউব তোমালোকে লেবত দেখিছা এনেকুৱা ধৰণৰ যিবোৰ টেষ্ট টিউব থাকে টেষ্ট টিউবত এই শুক্ৰাণু আৰু ডিম্বানু লৈ পেলাই তাক কি কৰা হয় উপযুক্ত পৰিৱেশত তাক নিখেচন কৰোৱা হয় নিষেচনৰ পিছত যিটো যজন কক সৃষ্টি হয় যজন ককটোৰ বিভাজন হ'ব ধৰে বিভাজন হোৱাৰ পিছত ইয়াৰ পৰা কি সৃষ্টি হয় ভ্ৰোণৰ সৃষ্টি হয় আৰু ভ্ৰূণ সৃষ্টি হোৱাৰ পিছত ভ্ৰোণটোক আকৌ মাতৃৰ গৰ্ভত স্থানান্তৰিত কৰা হয় মাতৃৰ গৰ্ভত ভ্ৰূণৰ বৃদ্ধি আৰু বিকাশ ঘটি নিৰ্দিষ্ট সময়ৰ পিছত সন্তান জন্ম হয় যেনেকুৱা এনেও নাইন মান্থ পিছত প্ৰাক প্ৰাকৃতিকভাৱেও সন্তান যেনেকৈ জন্ম হয় কৃত্ৰিম পদ্ধতিটো নাইন মান্থ পিছতে সন্তানৰ জন্ম হয় দেন কুৱেশ্যন নাম্বাৰ নাইন ভাৰতবৰ্ষত জনসংখ্যাৰ দ্ৰুত বৃদ্ধিৰ কাৰণসমূহ কি কি নাম্বাৰ ওৱান হৈছে মৃত্যুৰ হাৰ কমি যোৱা নাম্বাৰ টু হৈছে জন্মৰ হাৰ বৃদ্ধি হোৱা মৃত্যুৰ হাৰ কমি যোৱাৰ কেইবাটাও কাৰণ আছে মৃত্যুৰ হাৰ কিয় কমি যায় যে উচ্চ চিকিৎসা ব্যৱস্থা উচ্চ চিকিৎসা ব্যৱস্থাৰ কাৰণেই কি হৈছে যে যিটো মানুহ আগতে বেমাৰ আজাৰত মৰি গৈছিলে সেইটো আজিকালি কমি গৈছে বা সন্তান জন্ম হোৱাৰ সময়ত যে মাতৃৰ মৃত্যু হৈছিলে সেইটো বস্তু কমি গৈছে আজিকালি মানুহে চিকিৎসালয়ত সন্তান জন্ম দিয়ে তাৰপিছত এইবোৰ কাৰণে কি হৈছে যে যিবোৰ আগতে শিশুবোৰ মৰি গৈছিলে জন্ম হোৱাৰ পিছত বিভিন্ন ৰোগত জণ্ডিছৰ দৰে আদি ৰোগসমূহত মৰি গৈছিলে কিন্তু আজিকালি সেইবোৰ নাই যাৰ কাৰণে কি হৈছে জন্মৰ হাৰ যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে আৰু এইটো এটা কাৰণ হয় জনসংখ্যা বৃদ্ধিৰ নেক্সট নাম্বাৰ থ্ৰী হৈছে গৰ্ভৱতী মাতৃৰ মৃত্যুৰ হাৰ কমি যোৱা আৰু শিশুৰ মৃত্যুৰ হাৰ কি হোৱা কম হোৱা এইটো মই অলৰেডি ডিচকাছ কৰিছোঁ নেক্সট পইণ্ট হৈছে উচ্চ চিকিৎসা ব্যৱস্থা যাৰ কাৰণে আজিকালি ৰোগ হ'লে ৰোগসমূহ ভাল হ'ব পাৰে গতিকে মৃত্যুৰ হাৰ কমি গৈছে দেন নেক্সট কুৱেশ্যন কপটিয়ে কিদৰে মহিলাৰ ক্ষেত্ৰত জন্ম নিৰোধন কৰিব পাৰে এন্সাৰ হৈছে প্ৰপাৰ্টি হল ইণ্ট্ৰায়ুটেৰাইন ডিভাইচ ইয়াক মহিলাৰ জৰায়ুত সংস্থাপিত কৰা হয় কপাৰটীয়ে কপাৰ আয়ন নিৰ্গত কৰে যিয়ে জৰায়ুত প্ৰৱেশ কৰা শুক্ৰাণুৰ চলন ক্ষমতা হ্ৰাস কৰে আৰু নিশে চনত বাধা দিয়ে এনেদৰে কপাৰটিয়ে জন্ম নিৰোধন কৰে কপাৰটি কি কৰা হয় মহিলাবোৰৰ জৰায়ুত সংস্থাপিত কৰা হয় কপাৰটীয়ে কপাৰ আয়ন নিহৰণ কৰে কপাৰ আয়ন যেতিয়া নিহৰণ হয় তেতিয়া সিহঁতে শুক্ৰাণুসমূহক দুৰ্বল কৰি পেলাই চলন ক্ষমতা হ্ৰাস পায় গতিকে শুক্ৰাণুবোৰ গৈ পেলাই টিম্বাণুৰ ওচৰ নাপায় যাৰ কাৰণে তোমাৰ নিখেচন হ'ব নোৱাৰে এনেদৰে কপাৰ্টীয়ে এই নিজৰ কাৰ্য কাৰ্য কৰে তাৰপিছত নেক্সট হৈছে সহায়কাৰী জনন প্ৰযুক্তি কি সহায়কাৰী জনন প্ৰযুক্তিবোৰৰ নাম লিখা এন্সার হয়েছে যতির দ্বারা অনুর্বর দম্পতিয়ে কৃতিম পদ্ধতির চিকিৎসকর সহায়ত সন্তান লাভ করে তাক সহায়কারী প্রযুক্তি বলে কোয়া হয় সো দম্পতির সন্তান নাই সেই যি পদ্ধতির দ্বারা যে চিকিৎসা পদ্ধতির সহায়ত সন্তান জন্ম দিব পাৰে তাকে সহায়কাৰী প্ৰযুক্তি বুলি কোৱা হয় কেইটামান সহায়কাৰী প্ৰযুক্তিৰ নাম হৈছে টেষ্ট টিউব বেবী এই পদ্ধতিত পিতৃ মাতৃৰ পৰা কি কৰা হয় তোমাৰ জনন কোষসমূহ সংগ্ৰহ কৰা হয় টেষ্ট টিউবত ইয়াক নিশেচন কৰোৱা হয় আৰু ভ্ৰূণ যেতিয়া সৃষ্টি হয় তেতিয়া ইয়াক মাতৃৰ গৰ্ভত সংস্থাপিত কৰা হয় জনন আন্ত ফেলোপিয়ান পদ্ধতি এটুক ক্রিয়াত যিটো ফেলোপিয়ান টিউব থাকে ফেলোপিয়ান টিউবত জনন কক তোমার কৃত্ৰিম পদ্ধতিৰে সংস্থাপিত কৰি দিয়া হয় তাৰপিছত যেনেকুৱা শুক্রাণু তোমার কৃত্রিম পদ্ধতিরে কি করা হব ফেলোপিয়ান লৈকে স্থানান্তরিত করা হয় তার হইছে হয়েছে আন্তঃকোপরকীয় শুক্রাণু ইনজেকশন এই ক্ষেত্রত পুষর পুষর যুক্ত শুক্রাণু থাকে শুক্রাণু যদি কম থাকে তিন দাতা এজনৰ পৰা শুক্রাণু লৈ পেলাই কৃত্রিম পদ্ধতিৰে তা স্ত্রীর দেহত কি কৰা হয় দিয়া হয় ইনজেকশন ইজেকশনের দ্বারা নেক্সট কোয়েশ্চেন বন্ধাকরণ পদ্ধতির বিষয়ে লিখা এন্সার হয়েছে বন্ধাকৰণ পদ্ধতি হ'ল স্থায়ী জন্ম নিয়ন্ত্ৰণ পদ্ধতি বন্ধাকৰণ এবাৰ কৰিলে তাৰপিছত আৰু ল'ৰা ছোৱালী হ'ব নোৱাৰে এই পদ্ধতি দুই ধৰণৰ হয় নাম্বাৰ ওৱান হৈছে ভেচেক্টমি ভেচেক্টমি তোমাৰ যিটো ভাষ্ট ডিফাৰেঞ্চ আছে তাৰ পৰা আহিছে পুৰুষৰ ভাষ্ট ডিফাৰেঞ্চৰ পৰা আহিছে ভেচেক্টমি এই পদ্ধতিত পুৰুষৰ বন্ধকৰণ পদ্ধতি হয় আৰু এই পদ্ধতিত অস্ত্ৰ প্ৰচাৰৰ দ্বাৰা পুৰুষৰ যিটো শুক্ৰবাহী নলী থাকে যাক ইংলিছত ভাৰ্ছ ডিফাৰেঞ্চ বুলি কোৱা হয় যাৰ পৰা এইটো টাৰ্ম আহিছে বেচেক্টমি শুক্ৰবাহী নলীটো কি কৰা হয় এনেকুৱা ছাপ'জ শুক্ৰবাহী নলী আছে তাৰ পৰা সৰু এটা অংশ কাটি দিয়া হয় কাটি পেলাই এইটো মোৰ বান্ধি দিয়া হয় আৰু এইটো মোৰ ইফালে বান্ধি দিয়া হয় যাতে শুক্ৰাণুসমূহৰ পৰিবহণ হ'ব নোৱাৰে দেন টিউবেক্টমি টিউবেক্টমি শব্দটো আহিছে ফেলোপিয়ান টিউবৰ পৰা ফেলোপিয়ান টিউব যাক ডিম্ববাহী নলী বুলি কোৱা হয় তাৰ পৰা আহিছে টিউবেক্টমি এই ক্ষেত্ৰত মহিলাৰ বন্ধাকৰণ পদ্ধতি হয় মহিলাৰ যিটো টিউব থাকে সৰু অংশ এটা অস্ত্ৰোপ্ৰচাৰৰ দ্বাৰা কাটি দিয়া হয় যাতে ডিম্বানুবোৰ ডিম্ববাহী নলীত প্ৰৱেশ কৰিব নোৱাৰে এনেকুৱা যিটো ডিম্ববাহী নলী থাকে সেইটো কি কৰা হয় অকণমান কাটি পেলাই এনেই বান্ধি দিয়া হয় যাতে ডিম্বাহী নলীত আহি পেলাই ডিম বানো পৰিব নোৱাৰে সেইটো হৈছে টিউব এক টমি আজি ভিডিঅ'ত ইমানখিনিয়ে ভিডিঅ' ভাল লাগিলে লাইক কৰিবা বন্ধু বান্ধৱৰ সৈতে শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ